নমস্কাৰ, মই বিজয় বেজবৰুৱা। আমাৰ ইউটিউব চেনেল বেবী টকছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমাৰ এই চেনেলটোত এটা নতুন শিতান সংযোজন কৰাৰ কথা ভাবিলোঁ আৰু সেই শিতানটোৰ নাম হৈছে কবিৰ মনৰ কথা। এই শিতানত আমি অসমৰ বিভিন্নজন কবিৰ মাজে সময়ে কিছুমান মনৰ কথা জনাবলৈ চেষ্টা কৰি থাকিম। আৰু এই শিতানত আমি প্ৰথমগৰাকী কবি বাছি উলিয়াইছিলোঁ, নতুন চামৰ ভিতৰত এগৰাকী জনপ্ৰিয় কবি ৰঞ্জিত পাটগিৰি। ৰঞ্জিত পাটগিৰি নতুন কবিসকলৰ ভিতৰত এটা অতি চিনাকি নাম আৰু যথেষ্ট সম্ভাৱনাপূৰ্ণ কবি তেওঁ। ইতিমধ্যে ৰঞ্জিতৰ 3খন কবিতা পুথি প্ৰকাশ পাইছে আৰু কিছুদিনৰ আগতে তেখেতৰ 3খন কবিতা পুথি প্ৰকাশ পাইছিল প্ৰিয়বৰ্ণ। প্ৰিয়বৰ্ণ সংকলনত ডক্টৰ হীৰেণ গোহাঁই ছাৰে এটা সুদীৰ্ঘ পাতনিও লিখিছে ৰঞ্জিতৰ কবিতা সম্পৰ্কত। তাত ৰঞ্জিতৰ কবিতাৰ বিভিন্ন দিশ সম্পৰ্কে তেখেতে আলোচনা কৰিছে। জানক, আমি ৰঞ্জিতলৈ কেইটামান প্ৰশ্ন আগবঢ়াইছিলোঁ আৰু সেই প্ৰশ্নকেইটাৰ সাৱলীলভাৱে ৰঞ্জিতে উত্তৰ দিছে আমাক। আজি সেই উত্তৰখিনি আপোনালোকলৈ আগবঢ়াম। আমাৰ এই প্ৰথম শিতান, আমাৰ এই শিতানৰ প্ৰথমটো অনুষ্ঠান এয়া। আহকচোন, ৰঞ্জিতে কি কয় আমি শুনো। নমস্কাৰ। কবিতা আচলতে বিভিন্ন মানুহে কবিতা সংজ্ঞা বিভিন্ন ধৰণে দিয়ে বা কবিতাৰ অনুভৱ বিভিন্নজনৰ কাৰণে বিভিন্ন ধৰণৰ হয়, কিন্তু মই খুব এটা সাধাৰণ সীমিত যিটো মোৰ অধ্যয়ন বা সীমিত অভিজ্ঞতাৰ ভিত্তিত মই এটা কথা মই ভাবোঁ যে কবিতা আচলতে সাধাৰণ মানুহৰ কাৰণে হ'ব লাগে। খুব সৰ্বসাধাৰণ মানুহে যাতে কবিতা এটা পঢ়ি কিবা এটা বস্তু বুজি পায় বা কিবা এটা নিজৰ লগত মিলা যেন অনুভৱ কৰে। খাতিখোৱা মানুহৰ কথা হ'ব লাগে কবিতা। কবিতাত অদ্ভুত কিছুমান তত্ত্ব ব্যৱহাৰ কৰি মানে কবিতাক আৰু অধিক জটিল কৰি মানুহৰ পৰা কবিতাত আৰু আঁতৰাই পঠিওৱাৰ কোনো যুক্তি নাই। গতিকে সহজলে হওক, সহজলকৈ লিখাটো মানে সেইটো আটাইতকৈ টান কাম যে সহজলভাৱে লিখাটোৱে। এটা সাধাৰণ মানুহে বুজি পোৱা হ'ব লাগে, সকলোৰে সৰ্বসাধাৰণৰ মনৰ কথা হ'ব লাগে, খাতি খোৱা মানুহৰ মনৰ কথা হওক কবিতা, আৰু সকলোৱে বুজি পোৱা ধৰণে কবিতা লিখক বা কবিতা জনমুখী কৰাটো চেষ্টা কৰক। কাৰণ অদ্ভুত কিছুমান টান টান শব্দ ব্যৱহাৰ কৰি কবিতাক সাধাৰণ মানুহৰ পৰা আঁতৰাই পঠিওৱাৰ কোনো যুক্তি নাই। কবিতাৰ পাঠক মানে কবিতা সকলোৱে যে পঢ়িব লাগিব তেনেকুৱা কথা নাই। কবিতা পাঠকো আচলতে কবিতা অলপ সচেতন হয়, কবিতাৰ পাঠকখিনি সম্পূৰ্ণ বেলেগ, বা গল্প বা উপন্যাস যিকোনো মানুহে পঢ়ি ভাল পায়, কিন্তু কবিতা সকলোৱে পঢ়ি ভাল নাপায়, এইটো সঁচা কথা। তাৰ এটা ডাঙৰ কথা হ'ল কি, কবিসকলেও আচলতে পাঠকৰ মনত সোমাব চেষ্টা কৰিব লাগিব। কাৰণ কিছুমান এনেকুৱা কবি আছে আজিৰ তাৰিখত যিসকলে কেৱল বঁটা বাহনৰ কাৰণে কবিতা লিখে বা সমালোচকৰ দৃষ্টি আকৰ্ষণৰ কাৰণে কবিতা লিখে। তেওঁলোকৰ কবিতা লিখাৰ প্ৰধান উদ্দেশ্য হ'ল যে বঁটা, যিকোনো উপায়ে বঁটা ল'ব লাগে বা সমালোচকৰ দৃষ্টি আকৰ্ষণ কৰিব লাগে। কিন্তু মই ভাবোঁ তেনেকুৱাকে সেই চাম আৰু তেনেকুৱা আচলতে কবি খুব এটা তেওঁলোকে এটা কেইজনমান পাঠককহে টাৰ্গেট কৰি কাব্য চৰ্চা কৰি থাকে। মানে সেনেকুৱা ভাবিলেতো নিশ্চিতভাৱে কবিতাৰ পাঠক স্বাভাৱিকভাৱে কমি যাব। গতিকে সেইটো কাৰণে কবিতা হ'ব লাগে সাধাৰণ মানুহৰ কাৰণে, যে কেৱল বঁটা বাহন বা সমালোচকে ভাল পালেইতো নহ'ব, সাধাৰণ মানুহে ভাল পাব লাগিব। গতিকে সকলোৱে ভাল পোৱা কবিতা, সকলোৱে ভাল পোৱা মানে কি আৰু, সকলোৰে মনত ৰৈ যোৱা, মনত চুব পৰা, আকৰ্ষণ কৰিব পৰা কবিতা লিখক, তেতিয়া সাধাৰণ কবিতা আৰু মানুহৰ মাজলৈ যাব। বৰ্তমান কবিতাত অসমতকাৰী সেইটো জনা কথা সকলোৱে জানে, এচাম তেনেকুৱা আছে, কেৱল আমাৰ চামেই নহয় বা আগৰ চামৰো তেনেকুৱা বহুত কবি আছে, বা আমাৰ আমি যিটো সময়ত কবিতা লিখা আৰম্ভ কৰিলোঁ আমাৰ পিছত কবিতা লিখা আৰম্ভ কৰাও বহুত তেনেকুৱা কবি পাইছোঁ। ন পুৰণি তেনেকুৱা বহুত কবি আছে যিসকলে কেৱল টকা মদতে ব্যস্ত থাকে। তেনেকুৱা ছ'চিয়েল মিডিয়াত আমিতো খুব দেখোঁ, ফেচবুকতে আমি তেনেকুৱা দেখি আছোঁ, বহুত কবিয়ে মানে কেনেকুৱা ধৰণে এটা পৰ্যায়ত মানে আচলতে তোষামত কৰি কবিতা প্ৰকাশৰ কাৰণে কেনেকুৱা এটা মানে পৰ্যায়লৈ গুচি গৈছে, তেনেকুৱা মই বহুত মই নিজেই দেখিছোঁ। আৰু মই কেতিয়াও এইবিলাক তোষামত বা তেনেকুৱাবিলাকত মই কেতিয়াও নাই, কবিতা প্ৰকাশ হওক বা নহওক কবিতা লিখি যাম, তাৰ কাৰণে কাকো এতিয়ালৈ ফোন কৰি মেছেজ কৰি কোৱা নাই, কোনো এডিটৰ বা ছাব এডিটৰ
বা কোনো ধৰণৰ মানুহে মোক কব নোৱাৰে যে মই কাৰোবাক কেতিয়াবা কবিতা এটা প্ৰকাশৰ কাৰণে বাৰম্বাৰ ফোন কৰিছো, মেছেজ কৰিছো। কবিতা প্ৰকাশ হলে ভাল লাগে, প্ৰকাশ নহলেতো উপায় নাই, গতিকে লিখি যাব লাগিব। তাৰপিছত তোষামোদটো আচলতে এটা কলা, এইটো শিল্প সকলে তোষামোদ কৰিব নোৱাৰে বাৰু, গতিকে তোষামোদ কৰিব বহুতে বঁটাও পালে, তেনেকুৱা উদাহৰণ আছে আমাৰ হাতত, বা বহুতেই বহুত ভাল ভাল আলোচনীত তেনেকুৱাকৈও কবিতা লিখি আছে, এইবিলাক লিখি আছে, কবিতা পাঠকে পঢ়ি আছে। গতিকে কোনটো কবিতা ভাল বা কোনখন কবিতাৰ প্ৰতি শ্ৰেষ্ঠ, গতিকে পাঠক কেতিয়াও মূৰ্খ নহয়, পাঠকে এইবিলাক খুব ভালদৰে চালি জাৰি চাই আছে। গতিকে তোষামত কৰি এজন মানুহে হয়তো দুদিন থাকিব পাৰে, বৰ বেছি কেইবছৰমান কাব্য জগতত থাকিব পাৰে, কিন্তু চিৰস্থায়ী কেতিয়াও হ'ব নোৱাৰে। পাঠকক ঠগোৱা কাম কোনো কবিয়ে কেতিয়াও কৰে মানে কৰি সফলতা লাভ কৰিব নোৱাৰে। নতুন কবি মানে আমিও নতুন কবিয়ে বাৰু, আমি আজিৰ পৰা 10 বছৰ আগত কবিতা লিখা আৰম্ভ কৰিছো, 10 বছৰ নহয় আচলতে, কবিতা লিখিছিলো যদিও যোৱা 10টা বছৰ ধাৰাবাহিকভাৱে কবিতা প্ৰকাশ কৰি অহা হৈছে মান্য আলোচনীত, মান্য কাকত আলোচনীত। আমাৰ সময়ত যিখিনিয়ে লিখিল, মই আছিলো, শচীন্দ্ৰ আছিল, ৰূপম আছিল, তেনে কেইবাজনো আমি আছিলো। তাৰপিছত তেওঁলোকো লিখি আছে, আমাৰ চামো যিকেইজন আমি আছিলো গোটেইকেইজনে কাব্য চৰ্চা কৰি আছে, তাৰিখতো ভাল লিখি আছে। তাৰ পিছৰ চামতো যিসকল লিখি আছে আমাৰ পিছত, যাক মানে আমাকে ধৰি বা আমাৰ পিছৰ চাম যিখিনি আমাৰ নতুন বুলি কোৱা হয়, এই নতুনসকল সঁচাকৈ বহুতেই বহুত ভাল কবিতা লিখি আছে। তেওঁলোকে আগশাৰী আলোচনী, মান্য আলোচনী, প্ৰকাশ প্ৰান্তিক, গৰিষে সাঁথৰিত, তেওঁলোকত খুব ভাল ভাল কবিতা কেইবাটাও প্ৰকাশ হৈছে। তাৰোপৰি বহুত মানে এনেকুৱা কবিতা আছে কিন্তু চৰ্চা হোৱা নাই, কিন্তু বহুত উচ্চ সাপৰ কবিতা। তেনেকুৱা আমাৰ নতুন চামৰ ভিতৰত বহুত কেইজন, তেনেকুৱা নাম ক'লে খুব দীঘলীয়া তালিকা হ'ব, গতিকে বহুত ভাল ভাল কবিতা লিখা কবি অসমত আছে, অসমত জন্ম হৈছে, গতিকে তেওঁলোকৰ নিশ্চয়কৈ ভৱিষ্যতে অসমৰ কাব্য সাহিত্য ভঁৰাল সমৃদ্ধ কৰিব। গতিকে তেওঁলোকক হয়তো কিছুমান কথা হ'ল কি, এতিয়া আমাৰ বহুত কবি তেনেকুৱা নতুন চামক পুৰণি চামে গুৰুত্ব নিদিয়ে, গুৰুত্ব নিদিয়ে মানে নতুন চামৰ কবিতা বহুত পুৰণি কবিয়ে নপঢ়েই। আৰু তাৰোপৰি সমালোচকসকলেও কেইজনমান কবিক লৈ ব্যস্ত হৈ থকা দেখা যায়, গতিকে আমাৰ বাকী কবিসকলেও কি কৰি আছে তেওঁলোকেও অলপ মানে গুৰুত্ব দিব লাগে। তেওঁলোকেও অলপ যদি ভালখিনি ভাল বুলি কৈ বেয়াখিনি আঙুলিয়াই দেখুওৱাটো তেওঁলোকৰো এটা কৰ্তব্য, প্ৰবীণ কবিসকলৰো এই কৰ্তব্যটো আছে নতুনৰ প্ৰতি। কেৱল নতুনসকল ছ'চিয়েল মিডিয়াত ব্যস্ত থাকে, ফেচবুকৰ কবি বা ভাল কবি নহয় এনেকুৱা ধৰণৰ কথাবিলাক কৈ থকাতকৈ গঠনমূলক সমালোচনা কৰি নতুনসকলক আগুৱাই দিব লাগে, এইটোৱে ভাবোঁ। নিশ্চয় আগন্তুক সময়ত তেওঁলোকেও এই ক্ষেত্ৰত মই ভাবোঁ মনোনিৱেশ কৰিব। নতুন গ্ৰন্থ মানে মোৰ প্ৰথম গ্ৰন্থ প্ৰকাশ হৈছিল নকৈ বিয়া ছোৱালীজনী, তাৰপিছত প্ৰকাশ হ'ল বিষাদ নাও, তাৰপিছত 5 বছৰ বিৰতিৰ পিছত এইবাৰ গ্ৰন্থমেলাত ওলাল প্ৰিয়বৰ্ণ। নতুন গ্ৰন্থ মানে শেহতীয়াভাৱে এখন যোৱা গ্ৰন্থমেলাত ডিচেম্বৰ মাহত প্ৰকাশ পালে, আমাৰ পাব্লিকেশ্যন গুৱাহাটীৰ পানবজাৰ আমাৰ পাব্লিকেশ্যনে প্ৰকাশ কৰিছিল প্ৰিয়বৰ্ণ, যে সেইখন প্ৰকাশ হ'ল। তাত কেইবাটাও নতুন কবিতা আছে আৰু গ্ৰন্থমেলাত পাঠকৰ যথেষ্ট সঁহাৰি আছিল, সকলো বা বিক্ৰীও ভাল হৈছিল গ্ৰন্থখন, গতিকে সেইখন প্ৰকাশ কৰা গ'ল। তাৰ আগতে আছিল 2015 চনত আছিল অসম পাব্লিছিং কোম্পানীয়ে প্ৰকাশ কৰা বিষাদ নাম, তাৰে আগত আছিল 2011 চনত আছিল নকৈ বিয়া ছোৱালীজনী, গতিকে সদ্যহতে এই 3খন গ্ৰন্থ। আৰু যিহেতু এইবাৰ ডিচেম্বৰত গ্ৰন্থ প্ৰকাশ হ'ল, আজি তাৰিখত আৰু নতুনকে গ্ৰন্থ প্ৰকাশৰ কথা ভবা নাই বা ভবাটো উচিত নহয়, গতিকে চাওঁ সময়ে কি কৰে। এতিয়া কেৱল লিখি আছো, কাকত আলোচনাত লিখিম, লিখি যদি ভাবোঁ আগত সময়ছোৱাত আকৌ মানে সময় ল'ব, গতিকে তেতিয়া কৰিব লাগিব। এতিয়া নতুনকে আৰু তেনেকুৱা গ্ৰন্থ কথা ভবা নাই, তাৰপিছত লিখি যাম, কবিতা লিখি থাকিম। অডিঅ'ৰ কাম বহুত বাকী আছে, অডিঅ' কৰিব লগা আছে কেইবাটাও কবিতা, সেইখিনি কৰিম বুলি ভাবিছোঁ। ঠিক আছে, মোক ইমানখিনি আপোনালোকৰ ইউটিউব চেনেল যোগে ইমানখিনি সময় দিয়াৰ বাবে বা সুযোগ দিয়াৰ বাবে, মোৰ মনৰ ভাৱখিনি ক'ব পৰাকৈ আপোনালোকে মোক এটা সুযোগ দিয়াৰ বাবে ধন্যবাদ। পাঠকসকলে আজি আগতে যেনেধৰণে মৰম দিছিল, ভৱিষ্যতেও একেধৰণে মৰম দি যাব বুলি আশা কৰিলোঁ।